নমস্কাৰ গাঁও চহৰ জিলা খবৰ খতে ষ্টুডিঅত মই প্ৰিয়াংকা আজি বিয়লি নিৰ্বাচন আয়োগৰ সংবাদমেল মহাৰাষ্ট্ৰ ঝাৰখণ্ডৰ নিৰ্বাচনৰ সূচী ঘোষণা কৰিব অসমৰ পাঁচ সমষ্টিৰ উপনিৰ্বাচনৰ দিন ঘোষণাৰ সম্ভাৱনা আছে নতুন দিল্লীৰ বিজ্ঞান ভৱনত সম্বোধন কৰিব সংবাদমেল উল্লেখ যে অসমৰ পাঁচ সমষ্টিক্ৰমে বিহালি বঙাইগাঁও ছিডলি চামগুৰি আৰু ঢলাই সমষ্টিত অনুষ্ঠিত হ'ব উপনিৰ্বাচন ইতিমধ্যে উপনিৰ্বাচনক লৈ সক্ৰিয় হৈ পৰিছে শাসক বিৰোধী বিজেপিয়ে ইতিমধ্যে প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি অনুমোদনৰ বাবে দিল্লীলৈ প্ৰেৰণ কৰিছে উপনিৰ্বাচনত তিনিখন আসন ক্ৰমে বিহালি চামগুৰি আৰু ঢলাইত বিজেপিয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ বিপৰীতে মিত্ৰদল লগপক এৰি দিছে বঙাইগাঁও সমষ্টি আৰু ইউ পি পি এলক এৰি দিছে ছিডলি সমষ্টি উপনিৰ্বাচনক লৈ বিজেপিয়ে তৎপৰতা আৰম্ভ কৰাৰ বিপৰীতে এতিয়াও নিষ্ক্ৰিয় হৈ আছে বিৰোধী শিবিৰ ঘোষণা নহতে চামগুৰিৰ সমষ্টিত নিৰ্বাচন কেন্দ্ৰিক হিংসা কংগ্ৰেছ আৰু বিজেপি কৰ্মীৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হয় চামগুৰি উপ নিৰ্বাচনৰ বাবে ৰূপহীহাটৰ শিঙিমাৰীৰ পৰা কংগ্ৰেছে বাইক ৰেলীৰ আয়োজন কৰিছিল কংগ্ৰেছৰ ৰেলীত একাংশ বিজেপি কৰ্মী সমৰ্থকে বাধা প্ৰদান কৰে ৰেলীত অংশগ্ৰহণৰ বাবে যোৱা কংগ্ৰেছ নেতা কৰ্মীৰ বাহন ভাঙি চুৰমাৰ কৰে হাতে লোটে লাঠি বেল্ট লৈ প্ৰচণ্ড মাৰপিট ঘটনা সংঘটিত হয় একাংশ বিজেপি সমৰ্থকে কংগ্ৰেছ বিধায়কৰ বাহনতো আক্ৰমণ কৰাৰ অভিযোগ উত্থাপন হৈছে কংগ্ৰেছৰ ৰেলীত অংশগ্ৰহণ কৰিছিল স্থানীয় বিধায়ক নুৰুল হুদা আৰু শিৱামণি বৰাই দুই বিধায়কৰ বাহনৰ লগতে সমদলত অংশগ্ৰহণ কৰা দহখনকৈ গাড়ীক আক্ৰমণ কৰি উত্তেজিত বিজেপি কৰ্মীসকলে আক্ৰমণ কৰে ইফালে সমদলকাৰী কংগ্ৰেছীয়ে বিজেপিৰ বেনাৰ পষ্টাৰ ফালি পেলোৱাৰো অভিযোগ কৰিছে বিজেপিৰ সমৰ্থকে কংগ্ৰেছ কৰ্মীয়ে বিজেপিৰ বেনাৰ পষ্টাৰ ফলাক লৈ এই ভয়ংকৰ সংঘাতৰ সূত্ৰপাত ঘটা বুলি দাবী কৰিছে বিজেপি কৰ্মী ঘটনাস্থলীত আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে ৰূপহীহাটৰ বৰতলত বৰ্তমানো অব্যাহত আছে চেপা উত্তেজনা বৰতল বুলি কয় এইটো মজবুতাৰ গড় হয় আমি ইয়াত ৰখি আছো সিহঁতে আহি পিনে গুণ্ডা বাহিনী লৈ আহি পিনে আমাৰ ইয়াত আহি বেনাৰ লগাব খুজিছে গুণ্ডা দেখাব খুজিছে আৰু আৰু আমাৰ এই ৰূপৈ সমষ্টিৰ পৰা গুণ্ডা লৈ আহি পিনে আমাক মাৰধৰ কৰিব খুজিছে তাক লৈ হুলস্থুল পৰিৱেশ বহুত ধৰণৰ পঞ্চাশ পঁচিশ বছৰ ধৰি কোনো ৰাস্তা ঘাট কৰা নাই কোনো একো কৰা নাই কোনো ৰাস্তা কৰা নাই সম্পূৰ্ণ আগবঢ়াইছো মোজামেল হকৰ এক বিশেষ প্ৰতিবেদন ৰূপহীহাটৰ বৰতলত আজি কংগ্ৰেছৰ এটা বাইক ৰেলী আছিলে আৰু কংগ্ৰেছে যেতিয়া বাইক ৰেলী কৰি পেলাই আহি থাকে আহি থকা অৱস্থাতে এই ঠাইডোখৰতে মই দেখুৱাইছোঁ এই ঠাইডোখৰতে সংঘটিত হৈছে এক নিৰ্বাচন কেন্দ্ৰিক সংঘাত আৰু কংগ্ৰেছীসকলে অভিযোগ কৰা মতে যে তেওঁলোকে যেতিয়া মানে ৰেলী কৰি পেলাই আহি আছিলে ৰেলী কৰি পেলাই আহি থকা অৱস্থাতে তেওঁলোকক এই ইয়াত যিটো বৰতলত যিটো হেৰি আছে বৰতলত যিটো বিজেপিৰ কাৰ্যালয় আছে কাৰ্যালয়ৰ সন্মুখতে তেওঁলোকক আক্ৰমণ কৰা হয় কংগ্ৰেছী লোকসকলক আক্ৰমণ কৰা হয় আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই যিটো ৰেলী আছিলে ৰেলীত লাহৰী ঘাট সমষ্টিৰ যিজন বিধায়ক আছিলে আছিফ নাজাৰ আৰু বটদ্ৰৱা সমষ্টিৰ বিধায়িকা শিৱামণি বৰা আৰু ৰূপহীহাট সমষ্টিৰ বিধায়ক নুৰুল হুদাৰ নেতৃত্বত এই বাইক ৰেলী চলিছিল আৰু তেতিয়াই এই নুৰুল হুদাৰ গাড়ীত আক্ৰমণ কৰাৰ লগতে শিৱ
শিৱামৰা শিৱামণি বৰাৰ গাড়ীও ভাঙি পেলায় ভাঙি ভাঙি পেলায় আৰু লগতে আছিফ নজৰৰ গাড়ী ক্ষতিগ্ৰস্ত কৰে। প্ৰায় 10খনৰ ওপৰত গাড়ী ক্ষতিগ্ৰস্ত হৈছে আৰু সকলোকেইটা কংগ্ৰেছী দলৰ লোকসকলৰ ক্ষতিগ্ৰস্ত হৈছে আৰু বহুকেইজন কংগ্ৰেছী নেতাকৰ্মী আহত হৈছে। বিশেষকৈ এই যিটো ঠাই আছে এই ঠাইডোখৰ হৈছে বৰতল আৰু ইয়াত যিটো কাৰ্যালয় আছে বিজেপি কাৰ্যালয় বিজেপিৰ কাৰ্যালয়ৰ সন্মুখত যেতিয়া আহিছিলে অহাৰ লগে লগে তেওঁলোকে আক্ৰমণ কৰিছিলে বিজেপিৰ লোকসকলে আক্ৰমণ কৰিছিলে বুলি কংগ্ৰেছসকলে অভিযোগ কৰিছে। তাৰ বিপৰীতে কিন্তু বিজেপিসকলে কৈছে বিজেপি নেতাকৰ্মীসকলে কৈছে যে যেতিয়া নেকি ইয়াত আহি পেলাই কংগ্ৰেছীসকলে আহি পেলাই বিজেপিৰ বেনাৰ পোষ্টাৰবিলাক ক্ষতিগ্ৰস্ত কৰা কৰিছিলে আৰু তেতিয়াই নিৰ্বাচনী কেন্দ্ৰিক যিটো হিংসা এইটো হিংসা আৰম্ভ হৈছিলে আৰু প্ৰচণ্ড মাৰপিট ইয়াত প্ৰচণ্ড মাৰপিট হৈছে গাড়ীৰ গ্লাছ আদি ভাঙি পেলাই ভাঙি পেলোৱা হৈছে আৰু তিনিজনকৈ বিধায়কৰ গাড়ী ক্ষতিগ্ৰস্ত কৰিছে। বিশেষকৈ আগন্তক দিনত এই ৰূপ এই যিটো সামগ্ৰী সমষ্টিৰ যিটো নিৰ্বাচন হৈ আছে উপনিৰ্বাচন হৈ আছে এই উপনিৰ্বাচনত আগন্তক দিনতো আৰু এনেকুৱা হয়তো নিৰ্বাচনী কেন্দ্ৰিক হিংসা হ'ব পাৰে বুলিও বহুতে মত প্ৰকাশ কৰিছে। ভাৰতক পুনৰ ৰঙা চীনৰ পৰচনা। ভাৰতীয় সীমান্তৰ নিচে কাষত ঘাটি পাতিছে চীনৰ পিপলছ লিবাৰেশ্যন আৰ্মীয়ে। পশ্চিম তিব্বত আৰু লাডাখত অৱস্থিত পাংগং হ্ৰদৰ উত্তৰ পাৰত চীনৰ নতুন ঘাটি স্থাপনৰ দৃশ্য কেমেৰাত বন্দী হৈছে। ভাৰতীয় সেনাৰ নিৰীক্ষকে ছেটেলাইট কেমেৰাৰে দৃশ্য গ্ৰহণ কৰা ফটোত এই কথা স্পষ্ট হৈ পৰিছে। ভাৰত সীমান্তৰ ফালৰ পৰা লাইন অফ কণ্ট্ৰলৰ পূব দিশত 36 কিলোমিটাৰ নিলগত ঘাটি স্থাপন কৰিছে চীনা বাহিনীয়ে। শেহতীয়াকৈ লাডাখৰ পাংগং হ্ৰদৰ ওপৰত চীনে নিৰ্মাণ কৰা দলংখনৰ পৰা প্ৰায় 15 কিলোমিটাৰ পূবত চীনৰ নতুন ঘাটিটো পাতিছে। ভাৰতীয় সেনাৰ সূত্ৰ অনুসৰি মিছাইল আক্ৰমণেৰে ৰোধ কৰাৰ উদ্দেশ্যেৰে চীনা পক্ষই এই ঘাটিটো স্থাপন কৰিছে। ঘাটিটোৰ প্ৰতিটো কোঠাত 6-8জন সৈনিকৰ লগতে আৰ্টিলাৰীৰ গোলাকে ধৰি ৰছত পাতি ৰখাৰ সুবিধা আছে বুলিও বিশেষজ্ঞসকলে প্ৰকাশ কৰিছে। বিৰোধী দলৰ দলপতি তথা কংগ্ৰেছ নেতা দেৱব্ৰত শইকীয়াৰ এটা ফেচবুক পষ্টে কংগ্ৰেছৰ ভিতৰচৰা সৃষ্টি হোৱা খোৱা কামোৰাক স্পষ্ট কৰি তুলিছে। ফেচবুক পষ্টটো দেৱব্ৰত শইকীয়াই লিখিছে, লোকজনৰ অভিজ্ঞতাৰ পৰা শিক্ষা ল'লে ভাল। লোকৰ অভিজ্ঞতাৰ পৰা শিক্ষা ল'লে ভাল বুলি এনেদৰে পষ্টটো দিছে। নিজৰ ওপৰত প্ৰয়োগ কৰি ল'লে ক্ষতি হ'ব, হাৰিয়ানাৰ পৰা কিবা কিবি শিকিব পাৰিলে ভাল। বিৰোধী দলৰ দলপতিগৰাকীয়ে মূলতঃ হাৰিয়ানা নিৰ্বাচনৰ দলটোৱে মুখ থেকেচা খোৱাকে লৈ এই মন্তব্য কৰিছে। আনহাতে দেৱব্ৰত শইকীয়াৰ এই পষ্টে কংগ্ৰেছৰ সভাপতি পদক লৈ চলি থকা টনা আজোৰাকো ইংগিত কৰিছে। ভূপেন বৰা গৌৰৱ গগৈৰ মাজত শীতল যুদ্ধ চলি আছে। ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি পদত ভূপেন বৰাকে সভাপতি পদৰ ৰখাৰ বাবে হাইকমাণ্ডক সাক্ষাতৰ বাবে দিল্লীলৈ APCCৰ এটা দল ৰাওনা হৈছে। 20ৰো অধিক নেতা সদস্য আছে দলটোত। দলটোত আছে ভূপেন বৰাৰ ঘনিষ্ঠ লোকেই। নিৰ্বাচন পৰ্যন্ত ভূপেন বৰাক সভাপতিৰ পদত ৰখাৰ পোষকতাৰে হাইকমাণ্ডক সাক্ষাৎ কৰিবলৈ দিল্লীলৈ গৈছে দলটো। বিপৰীতে কংগ্ৰেছৰ আন এটা দলে গৌৰৱ গগৈক প্ৰদেশ কংগ্ৰেছৰ সভাপতি পাতিবলৈ উঠি পৰি লাগিছে। কংগ্ৰেছৰ মাজত সভাপতি পদক লৈ চলি থকা এই খোৱা কামোৰাৰ সময়তে হাৰিয়ানাৰ নিৰ্বাচনৰ উদাহৰণে ফেচবুক পষ্ট দিছে বুলিয়েই চৰ্চা চলিছে এতিয়া চৌদিশে। উপ নিৰ্বাচনত বঙাইগাঁও সমষ্টিত অগপৰ প্ৰাৰ্থীক লৈ সংঘাত। প্ৰাৰ্থীৰ চৰ্চাত আছে ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী আৰু বঙাইগাঁও জিলা অগপৰ সাধাৰণ সম্পাদক শৈলেন চৰকাৰ। উপ নিৰ্বাচনত প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত সাংসদ ফণীভূষণ চৌধুৰীয়ে পক্ষপাতিত্বমূলক ভূমিকা গ্ৰহণ কৰাৰ অভিযোগ শৈলেন চৰকাৰক। সাংসদ পত্নীক প্ৰাৰ্থিত্ব প্ৰদানৰ ক্ষেত্ৰত দলত একাংশ ঠিকাদাৰে সক্ৰিয় ভূমিকা গ্ৰহণৰ অভিযোগ। সাংসদ পুঁজিৰ কাম কাজ প্ৰদানৰ প্ৰলোভন দি একাংশ আঞ্চলিক সমিতিৰ নেতৃত্বক প্ৰলোভিত কৰাৰ অভিযোগ কৰে শৈলেন চৰকাৰে। প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল মহন্তৰ বিৰুদ্ধে পৰিয়ালবাদৰ বিৰোধ কৰা ফণীভূষণ চৌধুৰীয়ে এতিয়া নিজে পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ সূচনা কৰিব বিচৰাৰ অভিযোগ কৰে। দীপ্তিময়ী চৌধুৰীক প্ৰাৰ্থিত্ব দিলে অগপত ফাট মেলিব বুলি হুংকাৰ দিছে শৈলেন চৰকাৰে। অগপৰ নেতৃত্বৰ দলটো ৰক্ষাৰ স্বাৰ্থত উচিত পদক্ষেপ গ্ৰহণৰ আহ্বান জনায় শৈলেন চৰকাৰে। মাননীয় নৱনিৰ্বাচিত সাংসদ ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময়ী চৌধুৰী তেখেতেও মানে হোৱাৰ কাৰণেতো ইচ্ছা প্ৰকাশ কৰিছে আৰু ইতিমধ্যে মই মোৰ বৃহৎ অংশক ৰাইজে মোক মানে এই আগন্তুক উপ নিৰ্বাচনৰ কাৰণে প্ৰাৰ্থিত্বৰ কাৰণে মোৰ নামটো প্ৰস্তাৱ আগবঢ়াইছে। বৃহৎ অংশক ৰাইজে তাৰমানে পৰিয়ালকেন্দ্ৰিক হোৱাটো বিচৰা নাই।
আৰু একঘামী হোৱা বুলিও বহুতে মত প্ৰকাশ কৰিছে আৰু দলৰ নেতৃবৃন্দ দলৰ নেতাৰ পৰিৱৰ্তন বিচাৰিছে এটা বৃহৎ অংশক ৰাইজে আৰু সেইকাৰণে মোক পক্ষেপ কৰিছে আচলতে আৰু সেই মৰ্মে মই অলপ আগুৱাই আহিছোঁ মই গম পালোঁ যে তেওঁলোকসকলে আঞ্চলিক কমিটিৰ সভাপতি আৰু সম্পাদক কেইজন গোটেই ৰাইজ নহয় সভাপতি সম্পাদকসকলক তাৰমানে এটা প্ৰলোভিত কৰি যে সাংসদ পুঁজি যদি লাগে তোমালোকক তেতিয়াহ'লে আমাৰ মাননীয় সাংসদৰ পত্নীক প্ৰাৰ্থিত্বৰ কাৰণে আপোনালোকে সমৰ্থন আগবঢ়াব লাগিব আৰু তেতিয়াহ'লে আপোনালোকসকলে এই সাংসদ পুঁজিৰ পুঁজিও পাব আৰু আপদে বিপদে সাংসদগৰাকীক পাব ঠিক এনেকৈ মানে প্ৰলোভিত কৰাৰ পাছত মই যেতিয়া আকৌ মোক তেতিয়া আঞ্চলিকবিলাকে মোক ফোনেদি জনাই দিলে যে দাদা বেয়া নাপাব যে আমি ছাৰৰ পত্নীকে সমৰ্থন আগবঢ়াব লাগিব নহ'লে যে সাংসদ পুঁজি নাপাম এনেকৈ তেওঁলোকে মোক জনাই দিলে পৰিয়ালকেন্দ্ৰিক ৰাজনীতিৰ কথা অস্বীকাৰ সাংসদ ফণীভূষণ চৌধুৰী প্ৰাৰ্থী বাছনি কমিটিয়েহে উপ নিৰ্বাচিত প্ৰাৰ্থী বাছনি কৰিব বুলি মন্তব্য কৰে ফণীভূষণ চৌধুৰীয়ে সাংসদ পুঁজিৰ ধনক লৈও কোনো ৰাজনীতি কৰা নাই বুলি মন্তব্য কৰাৰ লগতে বিসম্বাদী শিবিৰে বেলুন লগাই দলৰ পতাকা উত্তোলন কৰি অপমান কৰিছে বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ফণীভূষণ চৌধুৰীয়ে কোনে পায় নপায় আজিৰ দিনটোত ক'ব পৰা নাযাব আজিৰ দিনটোত মই নকওঁ কথাটো প্ৰাৰ্থী বাছনি কৰাৰ ক্ষেত্ৰত তেৰজনীয়া কমিটি এখন গঠন কৰি দিছিলোঁ তেৰজনীয়া কমিটিখনকো চলিল চৰকাৰ ডাঙৰীয়া পক্ষ পাতি দিওঁ বুলি কৈছে তেৰজনীয়া কমিটিখনৰ ওপৰতো তেওঁৰ তাৰমানে আস্থা নাই গতিকে তেৰজনীয়া কমিটিখনে এতিয়া তেওঁলোকে ৰিপৰ্ট দিব নিৰ্বাচন ঘোষণা হোৱাৰ পিছত তেওঁলোকে ৰিপৰ্ট দিব সেই নিৰ্বাচন কমিটিখনৰ তেওঁলোকে আঞ্চলিকবিলাকৰ পৰা মতামত বিচাৰিছে মহিলা পৰিষদৰ পৰা মতামত বিচাৰিছে যুৱ পৰিষদৰ পৰা মতামত বিচাৰিছে সেই মতামতবিলাক আহিছে মতামতবিলাক তেওঁলোকে এতিয়া বন্ধ সময়ৰ ভিতৰত আছে বন্ধ সময়ৰ ভিতৰত থকাৰ পিছত তেওঁলোকে এতিয়া এটা নিৰ্দিষ্ট সময়ত তেওঁলোকে সেইবিলাক খুলিব খোলাৰ পিছত গম পাব আচলতে কোনফালে কেইকেইটাৰ মানে দুধ কা দুধ পানী কা পানী হৈ যাব তাৰপিছতে ওলাব এতিয়া মই ডিমাণ্ড কৰি থাকিলেতো নহ'ব আরে ভাই এই বস্তু তো সাংসদ পুঁজির কাম কি কাম এইবিল বস্তুটো এতালেক সাংসদ পুঁজির কামর পয়সা পয়সা এটা পয়সা মই দিয়া নাই কাকো এটা পয়সাও দিয়া নাই এটা এইবিল অবাস্তব হেৰিয়ে তো নিজে বস্তুটো মই জানো এটা বস্তুটো যে মোর লগত থাক মই তহঁতক টিকেট দিম মোর লগত থাক মই তহঁতক কি দিম এটা বস্তুটো এইবিল কয়ে আছে না এটা সেইবিল কথা মই কবলৈ নাযাওঁ এটা বস্তুটো সময়ের কটাই কথাবিলাকে স্পষ্ট হব গতিকে মই অযথা বিতর্ক করব বিচরা নাই এইবিল তারমানে অযথা কিছু মনে সজা কিছু তারমানে অভিযোগ উত্থাপন করে কোনো লাভ নাই উপ নির্বাচনের বাবে সাজু কংগ্রেস কংগ্রেসে চারিটা সমষ্টি চূড়ান্ত করেছে প্রার্থীর নাম ধলাই সমষ্টিত প্রার্থিত্ব পাব পারে ধ্রুবজ্যোতি পুরকায়স্থই চামগুড়ি সমষ্টিত তানজিল হুসেনের নাম চূড়ান্ত সিডলি সমষ্টির চূড়ান্ত হয়েছে প্রবীণ বড়ো প্রার্থিত্ব বঙ্গাইগাঁও সমষ্টিত ব্ৰজেনজিৎ সিনহাৰ নাম চূড়ান্ত কৰা হৈছে বিহালী সমষ্টি পেনেলত নাম আছে প্ৰেমলাল গুঞ্জুৰ বৰ্ণালী ফুকন আৰু দিলীপ বৰুৱাও পাব পাৰে প্ৰাৰ্থিত্ব মণিপুৰৰ মেইতে কুকি আৰু নগা বিধায়কৰ সৈতে আজি গৃহমন্ত্ৰী বৈঠক মণিপুৰৰ অশান্ত জৰ্জৰ পৰিস্থিতিৰ বিষয়ে আটাইকেইটা সম্প্ৰদায়ৰ বিধায়কসকলৰ সৈতে বৈঠকত গৃহমন্ত্ৰী অমিত শ্বাহ মণিপুৰৰ হিংসা জৰ্জৰ পৰিস্থিতিৰ প্ৰায় ডেৰ বছৰৰ পিছত কেন্দ্ৰই এই আলোচনাৰ আয়োজন কৰিছে ৰাজ্যখনত চলি থকা জনগোষ্ঠীয় সংঘৰ্ষৰ সমাধান সূত্ৰ বিচাৰত অনুষ্ঠিত কৰা হৈছে এই যৌথ বৈঠক ইফালে জানিব পৰা মতে গৃহমন্ত্ৰী অমিত শ্বাহৰ এই বৈঠকলৈ আমন্ত্ৰণ জনোৱা হোৱা নাই মণিপুৰৰ কংগ্ৰেছী বিধায়কসকলক তথাপি মণিপুৰ কংগ্ৰেছে সংঘাত নিৰসনৰ বাবে লোৱা এই পদক্ষেপক আদৰণি জনাইছে আজি নতুন দিল্লীত অনুষ্ঠিত হ'বলগীয়া এই গুৰুত্বপূৰ্ণ বৈঠকত বিজেপি মেইতে আৰু কুকি জনজাতিৰ বিধায়কসকলে অংশগ্ৰহণ কৰিব অৱশ্যে এই বৈঠকত মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ভাগ ল'ব নে নলয় সেয়া এতিয়াও প্ৰকাশ কৰা নাই মণিপুৰত শান্তি ঘূৰাই অনাৰ স্বাৰ্থত ইয়াৰ পূৰ্বে কেন্দ্ৰীয় সংস্থাসমূহৰ সৈতে নগা নেতৃত্বৰ সহযোগত কলকাতা গুৱাহাটী আৰু দিল্লীত কেইবাখনো গোপন বৈঠক অনুষ্ঠিত হৈছিল উল্লেখ্য যে 2023 চনৰ 3 মেৰ পৰা মণিপুৰত আৰম্ভ হৈছিল সাম্প্ৰদায়িক সংঘৰ্ষ এই সংঘৰ্ষত নগা আৰু মেইতে পাংগল লোকসকলৰ নিৰপেক্ষ ভূমিকা গ্ৰহণ কৰিছিল 2017 চনৰ পৰা বিজেপিৰ শাসনত আছে মণিপুৰৰ চাবিকাঠি আৰু এই পৰ্যন্ত মণিপুৰৰ গোষ্ঠী সংঘৰ্ষত অতি কমেও 237 জন লোকে প্ৰাণ হেৰুৱাইছে আৰু 60,000ৰো অধিক লোক স্থানচ্যুত হৈছে
আমি পুনপটাকৈ সংযুক্ত হৈছোঁ আমাৰ দিল্লীৰ সাংবাদিক প্ৰশান্তৰ সৈতে। প্ৰশান্ত, কিয়াহে আপডেট? আমি সংযুক্ত হৈছোঁ প্ৰশান্ত লীলাৰ সৈতে। প্ৰশান্ত লীলা, আপকে আপকো স্বাগত হে, কিয়া কিয়া আপডেট হে, অভি কা কিয়া হে? आप सुन रहे हो? मणिपुर की शांति बहाली को लेके जो प्रयास हो रहे हैं उसको ले तो दिल्ली में केंद्र सरकार की एक अहम बैठक अभी शुरू हो गई है। इस बैठक में कुकी, मैतई, नागा और समुदाय के लगभग सारे विधायक शामिल हुए हैं। गृह मंत्रालय की उच्च अधिकारी भी इस मीटिंग में शामिल हुए हैं। साथ में देखा जा गया है कि 9 मैतई समुदाय के नेता, 4 नागा और 5 कुकी समुदाय के प्रतिनिधि इस मीटिंग में शामिल हुए हैं। बैठक का मुख्य एजेंडा जो है, खासकर जो मणिपुर में शांति प्रक्रिया कैसे आगे बढ़ाया जाए, इसको लेके मीटिंग का मुख्य एजेंडा है और उसी को लेके बातचीत शुरू हो गई है। लगभग 1:30 बजे ये मीटिंग शुरू हो गई है और मणिपुर में हिंसा भड़कने से पिछले 1.5 साल से वहां की जो परिस्थिति है वो हिंसाचारमय है और इसीलिए यह पहली बैठक है जिसमें दोनों समुदाय के नेता शामिल हुए हैं और सभी समुदाय को इस मीटिंग के लिए आमंत्रित किया गया था और कुकी और मैतई के नेता भी इस मीटिंग में शामिल हुए। बहुत सारे विधायक जो मैतई समाज के हैं और कुकी के भी है वो भी सारे शामिल हुए हैं और साथ में देखा जा रहा है कि जल्द से जल्द मणिपुर में किस तरह से जो हिंसाचार चल रहा है उसको खत्म किया जाए और शांति प्रक्रिया का प्रारंभ किया जाए, इसके लिए मीटिंग चल रही है अभी। प्रियंका, हाँ, कितने बजे से चल रहे हैं और कब तक होगा, कुछ ऐसा कुछ है जानकारी आपके पास? प्रियंका, देखा गया है कि लगभग 1:30 बजे से मीटिंग शुरू हो गई है। लगभग 1.5 घंटे के ऊपर ये मीटिंग हो गया है, 1.5 घंटा हो गया है लगभग। और सभी ओर से, सभी कुकी समुदाय हो या मैतई समुदाय है, उन ओर से नेता अपनी अपनी बात रख रहे हैं और किस तरह से मणिपुर के अंदर हिंसाचार जो चल रहा है उसको खत्म करने के लिए शांति प्रक्रिया जल्द से जल्द कैसे प्रारंभ किया जाए, हाँ, इसको लेके अधिकारी भी जो अलग अलग विभाग से यहाँ आए हुए हैं। ঐতিহাসিক পৰম্পৰাৰে মাজুলীৰ সত্ৰ অনুষ্ঠানত চলিছে কাতি বিহুৰ প্ৰস্তুতি। এইবাৰ কাতি বিহুত 371 বছৰীয়া পৰম্পৰাৰে মাজুলীৰ আকাশ পোহৰাব 21 জোৰা আকাশবন্তিয়ে। বাৎসৰিক উৎসৱৰ বাবে শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ বৈষ্ণৱবৃন্দই চলাইছে ব্যাপক প্ৰস্তুতি। ঐতিহ্য আৰু পৰম্পৰা ৰক্ষা কৰি মানৱ জাতিক পুৰুষে উদ্ধাৰৰ কামনাৰে মাজুলীৰ শ্ৰী শ্ৰী আউনীআটি সত্ৰত 371 বছৰীয়া পৰম্পৰাৰে অনুষ্ঠিত হ'ব আকাশবন্তি প্ৰজ্বলন। সত্ৰৰ এই উৎসৱ উদযাপনৰ বাবে ব্যাপকভাৱে প্ৰস্তুতি চলাইছে সত্ৰৰ বৈষ্ণৱসকলে। ৰাজ্যত আখুয়া অপ্ৰীতি নাশ কৰাৰ প্ৰয়াসেৰে মাজুলীৰ আউনীআটি সত্ৰত চলি আছে এই পৰম্পৰা। আউনীআটি সত্ৰৰ এক যুগজয়ী ইতিহাস 71 বছৰ ইতিমধ্যে ভৰি দিলেহি। আউনীআটি সত্ৰৰ মানে যিখিনি কৃষ্টি সংস্কৃতি আছে ইয়াতে প্ৰদৰ্শিত হ'ব আৰু আমাৰ যিদিনা কাতি বিহুৰ অৰ্থাৎ পৰহিলৈ আমাৰ কাতি বিহুৰ যিটো মিলিছে, তিথি মিলিছে, সেই তিথি অনুসৰি আমাৰ আউনীআটি সত্ৰৰ যিসকল বৈষ্ণৱ আছে আৰু সত্ৰৰ যি দুখন ৰাজভঁৰাল আছে, ৰাজভঁৰালৰ যিসকল কৰ্মচাৰী, তেখেতসকলে মাহজোৰা প্ৰচেষ্টাৰে আকাশবন্তি প্ৰজ্বলনৰ গোটেইখিনি দিহা পৰামৰ্শৰ কামখিনি সমাপন কৰে। আৰু আউনীআটি সত্ৰৰ যি গৌৰৱোজ্জ্বল ইতিহাস, ইতিহাসৰ লগত এইটোৱে জড়িত যে আউনীআটি সত্ৰ হৈছে সদায় মানৱ সমাজৰ কল্যাণৰ কাৰণে কাম কৰে, মানৱ সমাজৰ যাতে কল্যাণ সাধন কৰা হয় তাৰ বাবে এই আকাশবন্তি প্ৰজ্বলন কৰে। আৰু আমাৰ ইতিমধ্যে সকলো প্ৰস্তুতি সমাপন হৈছে। আপোনালোক সকলোকে, দৰ্শকক আমি অনুৰোধ জনাইছোঁ যাতে আহক, আউনীআটি সত্ৰৰ যিখিনি কৃষ্টি সংস্কৃতি আছে ইয়াতে আহি একেলগে চাব পাৰিব। মোৰ মিনতি তৰা হয় যদি তোমাৰ কথাকে ক'ব। আজি যশস্বী শিল্পী জয়ন্ত হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী। সেই উপলক্ষে চানমাৰী জয়ন্ত হাজৰিকা উদ্যানত অনুষ্ঠিত হয় এক সোঁৱৰণীয় অনুষ্ঠান। অনুষ্ঠানত উপস্থিত থাকে জয়ন্ত হাজৰিকাৰ পত্নী মনীষা হাজৰিকা, কণ্ঠশিল্পী জে পি দাসকে ধৰি অসমৰ সাংস্কৃতিক জগতৰ কেইবাগৰাকীও স্বনামধন্য ব্যক্তি। মন্ত্ৰী প্ৰজ্বলন, বেদপাঠ আৰু পুষ্পাঞ্জলি অৰ্পণ কৰি শিল্পীগৰাকীক স্মৰণ কৰা হয়। দিনে দিনে বাঢ়িয়ে গৈছে মই যিটো দেখিছোঁ, নহয়, আৰু নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে মানে যেনেকৈ জয়ন্ত হাজৰিকাদেৱক ভাল পায় বা গানখিনি শুদ্ধকৈ গাবলৈ যত্ন কৰে, সেয়াতো মোৰ বাবে বহুতেই মানে আনন্দৰ কথা বুলি ভাবোঁ। আৰু সেইকাৰণে মই ভাবোঁ আজিৰ দিনটো একচুৱেলি দুখৰ দিন নহওক, যদিও বা ইয়াতে বাংগলিক অনুষ্ঠান এটা হয় আৰু বেদপাঠ কৰাওঁ বা আমি সকলো গোট খাওঁ ইয়াতে, মোৰ এইটোৱে সফলতা যে মই নতুন প্ৰজন্মক শুদ্ধভাৱে
জয়ন্ত হাজরিকার গীতখিনি শিকাবলে যত্ন করছো আর শিকিছেও। পেট্রোলৰ মূল্যবৃদ্ধি পোৱাৰ পিছতে এবাৰ দেশত জীৱনদায়িনী ঔষধৰ দাম বৃদ্ধি পাব। আঠবিধ ঔষধৰ এঘাৰবিধ ফৰ্মুলাৰ দাম বৃদ্ধি পাব, যাক লৈ সমগ্ৰ দেশতে এতিয়া জনতাৰ মাজত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। প্ৰতিবিধ ঔষধৰ মূল্য প্ৰায় 50% বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে। হাঁপানী, গ্লুকমা, থেলাচেমিয়া, যক্ষ্মা আৰু মানসিক ৰোগৰ ঔষধৰ দাম বৃদ্ধি পাব। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে ঔষধ প্ৰস্তুত কৰা প্ৰতিষ্ঠানসমূহক ঔষধৰ উপলব্ধতা নিশ্চিত কৰাৰ বাবে এই নিৰ্দেশ দিছে। ইয়াৰ বাবে ৰাষ্ট্ৰীয় ঔষধ মূল্য নিয়ন্ত্ৰণ পৰিষদ অৰ্থাৎ NPPAয়ে 50% পৰ্যন্ত চিলিং মূল্য বৃদ্ধিত অনুমোদন জনাইছে। ৰাষ্ট্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কেন্দ্ৰ কল্যাণ মন্ত্ৰালয়ত 8 অক্টোবৰত এই সম্পৰ্কত এখন বৈঠক অনুষ্ঠিত হৈছিল আৰু সেই বৈঠকতে ৰাষ্ট্ৰীয় ঔষধৰ মূল্য নিয়ন্ত্ৰণ পৰিষদ অৰ্থাৎ NPPAয়ে এই সিদ্ধান্ত গ্ৰহণ কৰিছে। লগতে অত্যাৱশ্যকীয় ঔষধ যাতে উচিত মূল্যত উপলব্ধ হয় তাৰ বাবেও নিৰ্দেশ দিছে। দাম বাঢ়িবলগীয়া ঔষধৰ ভিতৰত আছে বেনজাইল পেনিচিলিন ইনজেকশ্যন, এণ্ট্ৰপাইন ইনজেকশ্যন, পেনিচিলিন ইনজেকশ্যনত ব্যৱহাৰ হোৱা ষ্ট্ৰেপ্টমাইচিন পাউডাৰ, বুটামল টেবলেট, ৰেস্পিৰেটৰ চলিউশ্যন, পিলাৰপাইন চেফাডিক্সিন আদি। আগবঢ়াইছো প্ৰদীপ গগৈৰ এক বিশেষ প্ৰতিবেদন। মই বৰ্তমান উপস্থিত আছো শিৱসাগৰৰ ষ্টেচন চাৰিআলিৰ এখন ঔষধ বিক্ৰীৰ প্ৰতিষ্ঠানত আৰু মই প্ৰথমে ইয়াৰ যিগৰাকী বিক্ৰেতা আছে তেওঁৰ পৰা প্ৰথমে জানিব বিচাৰিম কিবা নটিচ আহিছে নেকি বৰ্তমান। বৰ্তমানলৈকেতো তেনেকুৱা কোনো নটিচ অহা নাই আমাৰ ওচৰত, কিন্তু যি এইকেইদিনত দেখি আছোঁ বিভিন্ন দৰৱৰ দামখিনি বাঢ়ি গৈ আছে, ডায়েবেটিছে হওক প্ৰেছাৰে হওক, মানে এটলিষ্ট 10%ৰ মোটামুটি বাঢ়ি গৈছে দামবিলাক কিছুমানৰ। জনসাধাৰণবিলাকৰ দিগদাৰ হৈছে, ৰাইজৰ দিগদাৰ হৈছে, যিজন দৰৱৰ ধৰক 110 টকা আছিলে এতিয়া 122-123 টকা হৈ গ'ল, তো কিনোতে মিলোতে চবতে দিগদাৰ হৈছে। এতিয়া NPPAয়ে ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষই পুনৰ দাম বঢ়াব ঔষধৰ কি ক'ব? এইটোতো দাম চব এইটো দৰকাৰী বস্তু আছে ৰাইজৰ কাৰণে, দামবিলাক অলপ চাই চিতি বঢ়াব লাগে বা কিবা কমাব লাগে তেনেকুৱা কৰিব লাগে। দাম বাঢ়িলেও চবৰে দিগদাৰ, আমাৰো দিগদাৰ, পেচেণ্টৰো দিগদাৰ, গতিকে এইটো এটা নিৰ্দিষ্ট পইচা লৈ আহে আৰু পইচা নিৰ্দিষ্ট পইচা লৈ আহে আহি তাৰপিছত দেখে যে দামখন বৃদ্ধি হ'ল, তেতিয়া কথাবিলাক দিগদাৰ হয় আৰু। মই পুনৰ জনাইছো হাঁপানী, গ্লুকমা, থেলাচেমিয়া, যক্ষ্মা আদিকে ধৰি কেতবোৰ ঔষধৰ দাম বৃদ্ধি হ'ব, কিছুমান ঔষধৰ দাম মূল্য বৃদ্ধি হৈছে, আপুনি ঔষধ বিষয় লৈ পেলাই এইটো ক'বলগীয়া তেনেকুৱা বিশেষ অসুবিধা হয় মানে আমাৰ লেখীয়া মানুহৰ কাৰণে হয়। আৰু পুৰা কওক দৰৱৰ দাম বৃদ্ধি পাব কিছুমান কি ক'ব? দৰৱৰ দাম বৃদ্ধি হ'ব, ৰাইজৰ অনেক কষ্ট হ'ব, দুখীয়া মানুহে কেনেকে খাব, ক'ৰ পৰা খাব, হে কেনেকে চলিব যদি এনেকুৱা হয়। সৰ্বসাধাৰণ দৰিদ্ৰ পৰিয়ালৰ ৰোগীয়ে কেনেকৈ প্ৰয়োগ কৰিব এইবিলাক ঔষধ, এনেধৰণে আচলতে বৰ্তমান প্ৰশ্ন উত্থাপন হৈছে, প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। মই আৰু এগৰাকী আছে ইয়াত জ্যেষ্ঠ নাগৰিকে দিছোঁ পুৰা, পুনৰ কিছুমান ঔষধৰ দাম 50% পৰ্যন্ত বৃদ্ধি কৰিব বুলি সিদ্ধান্ত লৈছে, কি ক'ব? অসুবিধাটো চবকে হ'ব, মোকো নহয় চবকে হ'ব, হা এতিয়া ঘৰ চলোৱা মুস্কিল হৈ যাব, চব বস্তু দাম যেনে ৰাচন হৈ যায়, দৰৱ হৈ যায়, যি বা কিবা এটা দামটো বাঢ়ি আছে ধৰক, আপুনি ঔষধৰ দাম পুনৰ বাঢ়িব কিছুমান কি ক'ব? কি ক'ম আৰু, এতিয়া বস্তুৰ দাম চব বস্তুৱে দাম বাঢ়িছে, হয় নহয়, ঔষধৰ দাম অসুবিধা হ'ব আৰু, আমাৰ নিচিনা মানুহ অকণমান দিগদাৰ হয় আৰু। সৰ্বসাধাৰণ যিসকল পৰিয়ালৰ দৰিদ্ৰ পৰিয়ালৰ ৰোগী আছে স্বাভাৱিকতে তেওঁলোকে বিপদৰ সন্মুখীন যে হ'ব এয়া এক প্ৰকাৰ নিশ্চিত। নতুন দিল্লীৰ ভাৰত মণ্ডপত অনুষ্ঠিত ৱৰ্ল্ড টেলিকমিউনিকেশ্যন ষ্টেণ্ডাৰাইজেশ্যন এছেম্বলি মুকলি কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আই টি ৱৰ্ল্ড টেলিকমিউনিকেশ্যন ষ্টেণ্ডাৰাইজেশ্যন এছেম্বলিত ৰিলায়েন্স জিঅ'ৰ অধ্যক্ষ আকাশ আম্বানী, কৃত্ৰিম বুদ্ধিমত্তাক লৈ আকাশ আম্বানী গুৰুত্বপূৰ্ণ মন্তব্য। কৃত্ৰিম বুদ্ধিমত্তাৰ দ্বাৰা ভাৰতে ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগসমূহ উৎপাদন কেন্দ্ৰসমূহ ৰূপান্তৰ কৰিব পাৰে। বৰ্তমান কৃত্ৰিম বুদ্ধিমত্তাৰ যুগত ভাৰতে যাতে নতুন যুগৰ সপোন দেখিব পাৰে, লগতে ভাৰতৰ কল কাৰখানাসমূহ বিশ্বৰ ভিতৰতে অত্যাধুনিক কৰি তুলিব পাৰে। 2047 চনৰ ভিতৰত বিকশিত ভাৰতৰ বাবে কৃত্ৰিম বুদ্ধিমত্তাই আমাৰ সপোনক বাস্তৱায়িত কৰাৰ কিছু জটিল সময় পাৰ কৰিব লাগিব, গতিকে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত ভাৰতে আত্মনিৰ্ভৰ হ'বলৈ কৃত্ৰিম বুদ্ধিমত্তাক আঁকোৱালি লোৱাটো নিতান্ত প্ৰয়োজন। এই অনুষ্ঠানত ৰিলায়েন্স জিঅ'ৰ অধ্যক্ষ আকাশ আম্বানীয়ে প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত আগন্তুক দিনত ভাৰতে
যি অধিক ভাল ফলাফল দেখাব পাৰিব বুলি মন্তব্য কৰে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।